ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰতি লক্ষ্য ৰাখি গহপুৰৰ ভোলোকাগুৰি পাৰঘাট ইতিমধ্যে প্ৰশাসনে পৰিস্থিতি স্বাভাৱিক নোহোৱালৈকে বন্ধ ৰাখিছে মই উপস্থিত আছোঁ গহপুৰৰ ভুলুকাগুৰি পাৰঘাটত যিহেতু মোৰ সতীৰ্থই দেখাব এয়া ভুলুকাগুৰি পাৰঘাট যিহেতু ঘূৰ্ণী বতাহ ৰিমলে যথেষ্টখিনি সমস্যাৰ সৃষ্টি কৰিলে আৰু বিশেষকৈ নৈপৰীয়া ৰাইজৰ মাজত যথেষ্ট সমস্যা হ'ল তেওঁলোক পাৰাপাৰ হোৱাৰ ক্ষেত্ৰত আৰু যিহেতু পৰিস্থিতি অতি ভয়ংকৰ হৈ পৰিছিল আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি গহপুৰ প্ৰশাসনে জিলা প্ৰশাসনে ইতিমে যি ভলুকাগুৰি পাৰ ঘাটৰ পৰা ব্যৱস্থা বন্ধ ৰাখিছে পৰিস্থিতি যেতিয়ালৈকে স্বাভাৱিক নহয় তেতিয়ালৈকে বন্ধ ৰখা পৰিলক্ষিত হৈছে ইয়াৰ ঘাটগৰাকী আছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন এতিয়া কেনেকুৱা পৰিস্থিতি বা কিমান দিনলৈ বন্ধ ৰাখিছে প্ৰশাসনে প্ৰশাসনে এইটো অনিৰ্দিষ্ট কাললৈ যেতিয়ালৈকে ৰ'দ বা ৰ'দ নিদিয়ে তেতিয়ালৈকে বন্ধ কৰা আছে মানে এইটো অনিৰ্দিষ্ট কাললৈ

এইটো পৰিস্থিতি কাৰণেতো মানুহ অলপ তিনি চাৰিদিনতো আমাৰ থাকিবই লাগিব যি হ'লেও এতিয়া যদি এই ঘূৰ্ণী পতা আহি আছে যদি তাত চাৰিদিন পাঁচদিন ক্ষতি কৰাতকৈ যদি নদীৰ মাজতে কিবা এটা হৈ যায় তেনেকুৱা মানে এই প্ৰশাসনলৈ আহিছিলে অঁ আহিছে কালি আহিছে সম্পূৰ্ণ মানে বন্ধ কৰি দিয়া হৈছে ঘাট এই ঘাট চলি আছে কেইখন মানে ইফালে হাত নাও এখন

পানী বৃদ্ধি পাই আছে নেকি হয় পুনৰ সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ এয়া দৃশ্য ব্ৰহ্মপুত্ৰৰ সুঁতি খাৰৈ নৈ ইতিমধ্যে ঘাটৰিগৰাকীয়ে জনাইছে যে প্ৰশাসনৰ লোক আহিছে আহি যিখিনি স্কুলীয়া শিক্ষাৰ্থী আছিলে সেইসমূহ সেইসকলক নিৰ্দিষ্ট স্থানলৈ প্ৰেৰণ কৰিলে আৰু যিহেতু কালিৰ দিনটোত স্কুল সম্পূৰ্ণৰূপে বন্ধই কৰি ৰাখিছে কাৰণ ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰতি লক্ষ্য ৰাখি আৰু ইতিমধ্যে কোনো লোক যদি জৰুৰীভাৱে পাৰাপাৰ হ'বলগীয়া হয় তেতিয়া প্ৰশাসনৰ লোকৰ লগত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে প্ৰশাসনৰ লোকসকলে আৰু তেওঁলোকে পাৰাপাৰৰ ব্যৱস্থা কৰি দিব বিভাগীয় কৰ্তৃপক্ষই আৰু এনেদৰে এতিয়া ভুলুকাগুৰি পাৰ ঘাট কিন্তু পৰিস্থিতি ৰিমলৰ প্ৰভাৱৰ পৰিস্থিতি সাম নকটালৈকে আচলতে বন্ধ ৰখা পৰিলক্ষিত হৈছে